but we got sticks for real. We looking out for the opposition, we don't do this for mass appeal. Don't make me blast it still. I put in work, no Vladimir. They want me to lose, but I can't. Mama shed like 1,000 tears. I kept it at the weights. I pull up in Mercedes. Next year you gon' see me pull up in the race. All I do is ball hard. Mama told me, boy, make sure you tired. Hi friends, বৰ্তমান এটা নাগালেণ্ড ডিমাপুৰত আছোঁ আমি। আমাৰ অহাকাইলৈ আপোনাৰ মৰ্ণিঙত আপোনাৰ 8টা বজাত আমাৰ আছাম ৰাইফলৰ ইণ্টাৰভিউ আছে, তো ৰানিং হ'ব। আৰু ইয়াতে ৰুম চুম পাই গ'লোঁ আৰু আমাৰ অসমৰে এজন দাদা ইয়াতে থাকে, তেওঁৰ পৰা লগ ধৰিলোঁ আৰু তেওঁৰ কণ্টেক্ট নম্বৰ মোৰ লগৰ এজন আহিছিলে সি দিলে। আৰু মোৰ লগত আছে এজন, তোমাৰ নামটো কি আছিলে? হোমনাথ। আৰু তোমাৰ নামটো? মোৰ নাম গোলাপ। আৰু তোমাৰ নামটো? দীপক মুণ্ডা। আমি চাৰিটাই ৰুম লৈ আছোঁ ইয়াতে। আৰু ইয়াৰ কিছু এক্সপিৰিয়েঞ্চ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো চাই থাকক লাষ্টলৈকে, একদম ইণ্টাৰেষ্টিং হ'ব। লেটছ গো। হাই ফ্ৰেণ্ডছ, বৰ্তমান এতিয়া আপোনাৰ 5:30মান বাজিছে আৰু আপোনাৰ ডিমাপুৰ ৰাতি আপোনাৰ ভিউ চাওক, একদম বহুত ডাঙৰ ইণ্টাৰেষ্টিং হয়। আৰু গোটেই ছাইডত পূৰা লাইটিং হৈ আছে আৰু আপোনাক দেখাই আছোঁ। এইটো আপোনাৰ ডিমাপুৰ যোনটো বাছ ষ্টেণ্ড হয় ন, আপোনাৰ মিছন চাৰিআলি তেজপুৰৰ পৰা ডাইৰেক্ট আহিলে আপোনাৰ ডিমাপুৰ বাছ ষ্টেণ্ডৰ ফ্ৰণ্টতে আমি ৰুম লৈ আছোঁ। আৰু আপোনাৰ একদম ৰাতিৰ ভিউ চাওক। হাই ফ্ৰেণ্ডছ, বৰ্তমান আপোনাৰ এতিয়া আপোনাৰ 6 AM হৈছে আৰু আপোনাৰ ইয়াত লাইন লাগি আছে। লাইন চাওক, ফ্ৰণ্টৰ আগৰ লাইনটো চাওক কিমান আগত আছে। আৰু আমি ইমানো পিছত নহয় আৰু মিডিলত আছোঁ। আছাম ৰাইফল ৰানিং চেণ্টাৰ নাগালেণ্ড। এইটো আপোনাৰ ৰানিং কৰাৰ পিছত আপোনাৰ ডকুমেণ্টছ ভেৰিফাই কৰিব, তাৰপিছত এনেকৈ বহিব দিব। মানে মোবাইলটো উলিয়াই লওঁ গম নোপোৱাকৈ, মাত্ৰ আপোনালোকৰ কাৰণে, কাৰণ ভিডিঅ'টো কৰি দেখাম বুলি ভাবিছিলোঁ। চ' মনে উলিয়াই লওঁ। আমি ৰানিং আৰু আপোনাৰ টেষ্টত পাছ কৰিলোঁ। আৰু আপোনাৰ ৰানিং কৰিলে এইটো ষ্টাম্প দিয়ে, আৰু ছেকেণ্ড এইটো আপোনাৰ যদি টেষ্টত পাছ কৰে আপোনাৰ এইটো ষ্টাম্প দিব। ফাইনেলি আমি ৰানিং আৰু টেষ্টত পাছ কৰিলোঁ। আশা কৰোঁ বাকী ৰিটেন আৰু আপোনাৰ मेडिकल আছে। इधर भी मेरा भैया भी है और दोस्त है।